নমস্কাৰ। মই আজি লাৰ্ণিং ইংলিছ মোৰ চেনেলটোলৈ এটি ভিডিঅ' আগবঢ়াব খুজিছোঁ আৰু সেইটো হৈছে যে যোৱাখন দিন আমি ক্লাছ 10 দশম শ্ৰেণীৰ যিটো নেলছন মেণ্ডেলা পাৰ্টটোৰ লেচনটোৰ আমি ফাৰ্ষ্ট পাৰ্টটো দিছিলোঁ আৰু আজি আমি ছেকেণ্ড পাৰ্টৰ পৰা গোটেইখিনি আমি অসমীয়াত সুন্দৰকৈ গল্পটো আমি বুজাই দিবলৈ চেষ্টা কৰিছোঁ। যিসকল ছাত্ৰ ছাত্ৰীয়ে চাই তেওঁলোকে কিতাপবিলাক উলিয়াই ল'ব পাৰিব আৰু ভালদৰে তেওঁলোকে চাই যাব পাৰিব। ছেকেণ্ড পাৰ্টটো ফাৰ্ষ্ট হাফটোত আমি পালোঁ যে নেলছন মেণ্ডেলাই যিটো 10 মে 1994 1994 চনৰ 1994 10 মে 10 মাহৰ 10 তাৰিখে যিটো উদ্বোধনী অনুষ্ঠান হৈছিলে, ব্লেক প্ৰেছিডেণ্ট হিচাপে ৰাষ্ট্ৰপতি হিচাপে নেলছন মেণ্ডেলাই কাৰ্যভাৰ গ্ৰহণ কৰিছিলে আৰু সেইদিনাখনেই প্ৰিটৰিয়াৰ এই বিল্ডিংটোত যিখন সভা হৈছিলে তাত তেওঁ ভাষণ আৰম্ভ কৰিছিল। আৰু ছেকেণ্ড পাৰ্টটো আমি আজি আৰম্ভ কৰিম। ছেকেণ্ড পাৰ্টটো A few moments later we all lifted our eyes in awe as a spectacular array of South African jets, helicopters and prop carriers roared in perfect formation over the Union buildings. আৰু যিটো ইউনিয়ন বিল্ডিঙত মিটিংখন হৈছিলে সভাখন কিছু সময় পিছত নেলছন মেণ্ডেলাই বক্তৃতা আৰম্ভ কৰাৰ কিছু সময় পিছতে কি হৈছিলে, দক্ষিণ আফ্ৰিকাৰ যিবিলাক সাউথ আফ্ৰিকান জেট বিমান, যিবিলাক সৰু সৰু যিবিলাক বিমান, যুদ্ধ জাহাজ, হেলিকপ্টাৰবিলাক আৰু ট্ৰপ কেৰিয়াৰ্ছ ৰ'ৱাৰ্ড ইন পাৰফেক্ট ফৰ্মেশ্যন অভাৰ দ্য ইউনিয়ন বিল্ডিংছ। সেই বিমানবিলাক, হেলিকপ্টাৰবিলাক সেইবিলাকে সেই বিল্ডিংটোৰ ওপৰত ঘূৰিব ধৰিছিল। It was not only a display of pinpoint precision and military force, but a demonstration of the military's loyalty to democracy, to a new government that had been fairly elected. অৰ্থাৎ দক্ষিণ আফ্ৰিকাৰ, সাউথ আফ্ৰিকাৰ যিসকল সৈন্যবাহিনী, সেই সৈন্যবাহিনীবিলাকে এই বিভিন্ন হেলিকপ্টাৰ, জেট বিমান সেইবিলাকৰ ওপৰত ওপৰৰ পৰাই তেওঁলোকে সম্ভাষণ জনাবৰ কাৰণে ওপৰত উঠি গৈছিল। Only moments before, কিছু মুহূৰ্তৰ আগতে, the highest generals of the South African Defense Force and Police, their chests baked with ribbons and medals from days gone by, saluted me and pledged their loyalty. অৰ্থাৎ কিছু সময় আগতে দক্ষিণ আফ্ৰিকাৰ, এইটো ডক্টৰ নেলছন মেণ্ডেলাই কৈ যোৱা, এইটো তেওঁৰ নিজৰ ভাষণত তেওঁ কৈ আছে যে কিছু সময় আগলৈকে, অনলি মোমেণ্টছ বিফৰ, কেইমুহূৰ্তমান আগলৈকে, the highest generals of the South African Defense Force and Police, South African Defense Force and Police, পুলিচ বাহিনী আৰু সৈন্য বাহিনীৰ যিবিলাক মুৰব্বী, জেনেৰেল, যিবিলাক পদাধিকাৰী আছিলে, তেওঁলোকে কি কৰিছিলে, ডক্টৰ নেলছন মেণ্ডেলাক সন্মান জনাইছিলে। They saluted me and pledged their loyalty, আৰু তেওঁলোকৰ সন্মান দেখুৱাইছিল। I was not unmindful of the fact that not so many years before they would not have saluted but arrested me. তেওঁ কিন্তু পাহৰি যোৱা নাছিল, নেলছন মেণ্ডেলাই পাহৰি যোৱা নাছিল যে I was not unmindful of the fact that, সেই কাৰণটো যে not so many years before they would not saluted me but arrested me. তেওঁলোকে কিন্তু মোক চেলুট অৰ্থাৎ নমস্কাৰ দিয়া বা সন্মান জনোৱা নাছিল, কিন্তু তেওঁলোকে তাৰ পৰিৱৰ্তে কি কৰিছিলে, এৰেষ্ট কৰিছিলে। Finally, a chevron of Impala jets left a smoke trail of the black, red, green, blue and gold of the new South African flag. This is the color of new South African flag. কিছু সময় পিছত finally a chevron of Impala jets. Chevron means what? A pattern in the shape of a V. আমাৰ ইংৰাজী বৰ্ণমালাৰ যিটো ভি আকৃতি, ভি আখৰটো, সেই ভি আকৃতিত তেওঁলোকে পতাকাখন বনাইছিলে। দক্ষিণ আফ্ৰিকাৰ পতাকাখনত এনেকুৱা ভি আকৃতিত আছিলে আৰু তাত কি কি কালাৰ আছিলে, ব্লেক, ৰেড, গ্ৰীণ, ব্লু এণ্ড গোল্ড, এই 5টা কালাৰ সেই পতাকাখনত আছিলে।
আৰু তেওঁলোকে কি কৰিছিলে যে চেভ্ৰন ইমপ্লাজেটছ তেনেকুৱা এই ইমপ্লাজেট মানে সৰু বিমান এখনতে সেই পতাকাখন উৰুৱাই তেওঁলোকে কি কৰিছিলে ওপৰত ঘূৰাইছিলে The day was symbolized for me by the playing of our two national anthems. আৰু সেই দিনাখন the day was symbolized মানে যে সেই দিনাখনৰ প্ৰতীক হিচাপে for me কি কৰিছিলো মই by playing of our two national anthems. Two national anthems were sung there. At the inauguration program, two national anthems were sung. অৰ্থাৎ ৰাষ্ট্ৰীয় সংগীত দুটা গোৱা হৈছিলে At the vision of poet sings, Nikosai Sikilal I Africa. Poet বিলাকে কোনটো গীত গাইছিলে কোনটো সংগীত ৰাষ্ট্ৰীয় সংগীত গাইছিলে নিকোসি সিকিলাল আই আফ্ৰিকা নিকোসি সিকিলাল আই আফ্ৰিকা এটা মনত ৰাখিব লাগিব যে what national anthem were sung by the poets of South Africa at the inauguration program তেতিয়া প্ৰশ্নটোৰ উত্তৰটো কিন্তু কি হ'ব নিকোসাই সিকিলাল আই আফ্ৰিকা এটো মনত ৰাখিব লাগিব And a black singing dice team. Black সকলে নিগ্ৰো বিলাকে কলা মানুহ বিলাকে তেওঁলোকে কি গাইছিলে dice team. The old anthem of the republic. অৰ্থাৎ সেইটো পুৰণি গীত আছিল The old anthem of the republic. Although that day neither group knew the lyrics of the anthem, they once despised, they would soon know the word by heart. তেওঁলোকে কিন্তু সেই সংগীতবিলাক ৰাষ্ট্ৰীয় সংগীতবিলাক যে গাইছিলে তেওঁলোকে অকল মুখেৰে অকল গোৱা নাছিলে তেতিয়া তেওঁলোকে গাইছিলে যে এটা they would soon know the word by heart অন্তৰকৰণেৰে by heart আমি যেটো কাম একান্ত মনে অন্তৰেৰে কৰো এটো by heart বুলি কয় অৰ্থাৎ they would soon know the words by heart আৰু এই শব্দবিলাক প্ৰত্যেকটো শব্দই যেন তেওঁলোকৰ অন্তৰৰ ভিতৰৰ পৰা ওলাই আহিছে It is our next paragraph. On the day of inauguration, I was overwhelmed with a sense of history. Here is maybe a question. On the day of inauguration, Mandela was overwhelmed with a sense of history. আৰু সেই দিনাখন তেওঁৰ কি হৈছিলে তেওঁৰ মনত overwhelmed অৰ্থাৎ তেওঁৰ মনলৈ বাৰে বাৰে এটা কথা আহিছিলে যে with a sense of history. বুৰঞ্জীৰ ইতিহাসৰ যিবিলাক কথা পুৰণি কথাবিলাক In the first decade of the 20th century, কুৰি শতিকাৰ প্ৰথম ভাগত a few years after the bitter Anglo-Boer war and before my own birth, আৰু মোৰ জন্মৰ আগতে the white-skinned peoples of South Africa purchased up their differences and erected a system of racial domination against the dark-skinned peoples of their own land. অৰ্থাৎ কুৰি শতিকাৰ প্ৰথম ভাগত কি কৰিছিলে বা মোৰ জন্মৰ সময়তে on my birth before my birth তেওঁৰ জন্ম হোৱাৰ আগৰ কথাবিলাক আছে মানে sense of history he was overwhelmed with sense of history at that time বুৰঞ্জীৰ ইতিহাসৰ আগৰ কথাবিলাক তেওঁ ভাবি এদিনাখন মনত বাৰে বাৰে তেওঁৰ আহি আছিল যে নেলছন মেণ্ডেলাৰ জন্ম হোৱাৰ আগমুহূৰ্তত আগৰ দিনবিলাকত তাত কি কৰিছিলে মানুহবিলাকক বোগা মানুহবিলাকে কলা মানুহবিলাকক কি কৰিছিলে ডমিনেট কৰিছিলে ডমিনেশ্যন against the people of South African patched up their differences and erected a system of racial domination against the dark-skinned people of their own land. The structure they created formed the basis of one of the harshest, most inhuman societies the world has ever known. যে তেওঁলোকে এইটো কিমান এটা অন্যায় কৰিছিল সেই সময়ৰ কলা মানুহ বগা মানুহবিলাকে যেতিয়া কলা মানুহবিলাকক শোষণ কৰিছিলে কিমান ডমিনেট কৰিছিলে সেইটো এটা সবেই সকলে জানে বুৰঞ্জীত লিখা হৈ আছে most inhuman বুলি কৈছে most inhuman অমানৱীয় কাৰ্য societies the world has ever known now in the last decade আৰু এই যোৱা দশকৰ পিছত decade decade means what how many years in a decade এটো মনত ৰাখিবা যিসকলে ভিডিওটো চাই আছে তোমালোকে লিখি ল'ব পাৰা এটা প্ৰশ্ন হ'ব how many years are there in a decade মানে দশক অৰ্থাৎ 10 বছৰ 10 years make a decade 100 years make a century
এইবিলাক পইণ্ট মনত ৰাখি থাকিব লাগিব আমি লেচনৰ শেষৰ পিছত আমি কুৱেশ্যন এনচাৰবিলাক ব্যৱস্থা কৰিমেই যে নহওক century now in the last decade of the 20th century and my own 8 decades as a man আৰু মোৰ এই 8টা দশকৰ পিছত that system had been কি হৈছে that system has been overturned মানে কি overturned ঘূৰি অহা forever and replaced by one that recognized the rights and freedoms of all peoples regardless of the color of their skin গতিকে সেইদিনাখন নেলছন মেণ্ডেলাৰ মনলৈ বুৰঞ্জীৰ কথাটো আহিছিল তেওঁ ইতিহাসৰ তেওঁৰ জন্মৰ আগতে তেওঁলোকৰ এই দক্ষিণ আফ্ৰিকাৰ দেশখনত যেনেকৈ বোবা মানুহবিলাকে কলা মানুহবিলাকক শোষণ কৰিছিলে আৰু তেওঁ সেই কথাবিলাক ভাবিছিলে আৰু আজি কি হৈছে তেওঁৰ এই 8 decades বুলি কৈছে হাউ মেনি ইয়াৰ্ছ আৰ দেয়াৰ ইন 8 decades 8 decades হ'ব লাগিলে কি হ'ব 10 into 8 অৰ্থাৎ 8 10 যা 80 years অৰ্থাৎ সেই সময়ত at that time Nelson Mandela was 80 years when he became the first president he was 80 years yes his age was 80 years মনত ৰাখিবা পৰীক্ষাত কেতিয়াবা এইটো প্ৰশ্ন হৈ যাব পাৰে that they had come about through the unmindful sacrifices of thousands of my people whose suffering and courage can never be counted or repeat I felt that yes I have on so many other days that I was simply the sum of all those African patriots who had gone before me that long and noble line ended and now begun again with me I was pained that I was not able to thank them and that they were not able to see what their sacrifices had worked. তেওঁ সেইটো মনত বাৰে বাৰে দুখ কৰিছে যে অৰ্থাৎ তেওঁৰ আগতে যিসকল তেওঁৰ পেট্ৰিয়ট মিন্স হোৱাট হু লাভ দেয়াৰ কাণ্ট্ৰি যিবিলাক দেশপ্ৰেমী পেট্ৰিয়ট হু লাভ দেয়াৰ কাণ্ট্ৰি ইজ কল্ড পেট্ৰিয়ট দেশপ্ৰেমিক বুলি কয় দেশপ্ৰেমিক তেওঁ ভাবিছে যে আগৰ যিবিলাক দেশপ্ৰেমী আন্দোলন কৰি তেওঁলোকে মৃত্যুবৰণ হৈ গৈছে তেওঁলোকে কিন্তু আজি সেই বস্তুটো দেখা নাপাব যে দক্ষিণ আফ্ৰিকাৰ কলা মানুহৰ স্বাধীনতা তেওঁলোকে উপভোগ কৰিব নাপাব তেওঁলোকক ক'ব নোৱাৰিব সেইকাৰণে মেণ্ডেলাৰ মনলৈ কি হৈছে এই কথাটো আহিছে নেক্সট পেৰাগ্ৰাফ The policy of apartheid created a deep and lasting want in my country and my people. The policy of apartheid. What is apartheid? There is maybe a question. What is apartheid? Apartheid is a political system which separates the people according to their race. Question এটা হ'ব মই কৈ গৈছো কিন্তু পিছত আমি এই লেসনটোৰ question answer দিয়াৰ ব্যৱস্থা কৰিম The policy of apartheid created a deep and lasting wound in my country and my people যে এই যিটো শোষণ কৰা অৰ্থাৎ policy of apartheid শ্ৰেণী বৈষম্য যিটো জাতিগত ৰেছ ডিফাৰেন্স শ্ৰেণী বৈষম্য মানুহৰ মাজত কলা বগা এনেকুৱা ধৰণৰ শ্ৰেণী বৈষম্য এই বস্তুটো কি হৈছিলে আমাৰ দেশখনত মানে বহুত ক্ষতি কৰি পেলাইছিলে all of us will spend many years আৰু এনেদৰে আমি বহুত দিন পাৰ কৰিছিলো many years if not generations recovering from that profound hurt but the decades of oppression and brutality had another unintended effect that was it produced the Oliver Tambo's and Walter Cecilus, the chief brutalist, the Yasuk Dedos, the Bram Fishers, the Robert Sobukis of our time. অৰ্থাৎ সেই সময়ৰ এইবিলাক পেট্ৰিয়ট কিছুমান নাম দিছে পেট্ৰিয়টখিনিৰ নামবিলাক তোমালোকে লিখি ৰাখিব লাগে বিফৰ মেণ্ডেলা mention two or three other patriots or other freedom fighter name দিব পাৰে তেতিয়া নামবিলাক মনত ৰাখিব লাগে কি আছিলে অলিভাৰ টেম্বোছ আছিলে অলিভাৰ টেম্বোছ ওয়াল্টাৰ সিসেলুস the chief brutalist the Yusuf Dedos the Bram Fishers and the Robert Sobukis men of such extraordinary courage wisdom generosity that their life may never be known again তেওঁলোকৰ যিটো কাৰেজ আছিল কাৰেজ মিন্স what কাৰেজ যিটো সাহস wisdom
ইচ্ছা, সাহস, and generosity, and their like may never be known again. তেনেকুৱা তেনেকুৱা মানে মানুহবিলাকৰ গুণবিলাক কৈ শেষ কৰিব নোৱাৰি. Perhaps it requires such depths of operation to create such heights of character. আৰু তেওঁলোকৰ বহুত মহান ভাল চৰিত্ৰ আছিলে. যিসকল মানুহৰ চৰিত্ৰ ভাল, দেশপ্ৰেমী, দেশৰ প্ৰতি শ্ৰদ্ধা ভক্তি থাকে, তেওঁলোকে সেই এনেকুৱা দেশৰ কাম কৰিব পাৰে. My country is rich in the minerals and gems that lie beneath its soil. যে কি বুলি কৈছে? My country is rich in the minerals. প্ৰাকৃতিক সম্পদত, খনিজ সম্পদত আমাৰ দেশ বহুত চহকী. And gems that lie beneath its soil. আৰু আমাৰ দেশৰ মাটিত বহুতো সম্পদ, প্ৰাকৃতিক সম্পদ লুকাই আছে. But I have always known that its greatest wealth is its people. Finer and truer than the purest diamonds. According to Mandela, which was the most valuable wealth of his country. According to Mandela কি বুলি কৈছে যে আমাৰ দেশত বহুতো প্ৰাকৃতিক সম্পদ আছে, খনিজ সম্পদ আছে, কিন্তু আমাৰ দেশৰ মানুহবিলাক মোৰ বাবে আটাইতকৈ বেছি মূল্যৱান সম্পদ. World is its people finer and truer. Finer comparative degree, finer মানে বহুত বেছি ভাল, ফাইনাৰ. And truer বেছি সত্যবাদীতকৈ আৰু সত্যবাদী. Then the purest diamonds, superlative degree, purest, purer, purest diamonds. Diamond মানে কি? হীৰা, আটাইতকৈ মূল্যৱান ধাতু. হীৰা হৈছে আটাইতকৈ মূল্যৱান ধাতু, আৰু তাৰ লগত তুলনা কৰিছে. Next paragraph. It is from this comrades in the struggle that I learned the meaning of courage. The courage, যিটো সাহস, courage, wisdom, সাহস, courage. সেই কথাটো তেওঁ ক'ৰ পৰা শিকা বুলি কৈছে যে in the struggle that I learned the meaning of courage, time and again, সময়ৰ লগে লগে মই সেই কথাবিলাক শিকিছিলোঁ. কি শিকিছিলোঁ? সাহস কেনেকুৱা ধৰণৰ বস্তু, wisdom, spiritটো কেনেকুৱা বস্তু শিকিছিলোঁ. I have seen men and women risk and give their lives for an idea. I have seen men stand up to attack and torture without breaking, showing a strength and resilience that defies the imagination. I learned that courage was not the absence of fear, but a triumph over it. কি বুলি কৈছে যে what is the meaning of courage according to Nelson Mandela? Courage to Nelson Mandela কি বুলি কৈছে যে I learned that courage was not the absence of fear. Courage থাকিব লাগিব, কিন্তু কি কৈছে? courage সাহসটো কথা কৈছে, ভয় কৰি থাকিলে মানুহৰ সাহস নহ'ব. Absence of fear, fear মানে ভয়. But a triumph over it, আৰু তাক কি কৰিব লাগিব? তাৰ ওপৰত আমি আধিপত্য চলাব লাগিব. Triumph over it, তাক আমি ৰাখিব লাগিব. The brave man is not he who does not feel afraid. যিবিলাক সাহসী মানুহ, তেওঁলোকে ভয় যে নকৰে সেনেকুৱা নহয়. But that triumph over it, the brave man is not he, তেওঁ সেইজন মানুহ নহয় who does not feel afraid. যে তেওঁ ভয় নকৰাকে যে থাকিব সেনেকুৱা কথা নহয়, but he who conquers that fear. আৰু সেই ভয়টোক তেওঁকে দূৰ কৰিব, সেইবিলাক মানে সাহস. No one is born hating another person because the color of his skin or his background or his religion. People must learn to hate, and if they can learn to hate, people must learn to hate. According to Mandela, people must learn hate. For love comes from naturally, and if they can learn to hate, they can be taught to love. For love comes from naturally to the human heart. That is my comrades, and I will pass to our limits. I will see a glimmer of humanity in one of the guards, perhaps just for a second, but it was enough to reassure me and keep me going. Man's goodness is a flame that can be hidden but never extinguished. এইটো হৈছে তেওঁৰ ভাষণৰ দ্বিতীয়টো দফা.
নেলছন মেণ্ডেলাৰ ভাষণটো 3টা দফাত দিয়া আছে আৰু এইটো দ্বিতীয়টো দফাত দিছে। তে দ্বিতীয়টো দফাত তেওঁ যিখিনি কথা কৈছে এই কথাখিনি তোমালোকে বুজি ল'ব লাগিব আৰু ইয়াৰ শব্দ অৰ্থবিলাক তোমালোকে লিখি ল'ব লাগিব। নেক্সট টাইম আমি আহিছো এতিয়া তৃতীয় দফাটোলৈ। আজি এইটো লেসন মই দফা দুটা শেষ কৰি দিম বুজাওখিনি। ইন লাইফ এভৰি মেন হেজ টু অব্লিগেশ্যনছ। যে প্ৰত্যেক মানুহৰ জীৱনত টু অব্লিগেশ্যন মানে কি কিছুমান কৰিবলগীয়া কাম থাকে হা। Obligation to his family, to his parents, to his wife and children, and he has an obligation to his people. প্ৰথমতে হৈছে যে মানুহে কি কৰিব লাগিব, তেওঁ জীৱনত দুটা কাম কৰিব লাগে। এটা হৈছে যে ইন লাইফ এভৰি মেন হেজ টু obligation to his family, নিজৰ পৰিয়ালটোক তেওঁ চাব লাগিব। to his parents, মাক দেউতাকক চাব লাগিব। to his wife, তেওঁৰ ঘৈণীয়েকক চাব লাগিব, and children. And secondly, the other obligation যে has the obligation to his people, to the community, his country. তেওঁ মানুহক চাব লাগিব, তেওঁ কমিউনিটিটোক চাব লাগিব সেই সময়ত, and his country আৰু দেশক চাব লাগিব। In a civil and human society, each man is able to fulfill those obligations according to his own inclinations and abilities. আৰু কি কৰিব সমাজত মানুহে কি কৰিব, each man is able to fulfill those obligations, মানুহে সেই অব্লিগেশ্যন বিলাক পূৰণ কৰিব লাগিব পাৰিব। কেনেকৈ কৰিব, according to his own inclinations and abilities, যোগ্যতা অনুসৰি। এটা সমাজত যিমানবিলাক মানুহ আছে প্ৰত্যেকে নিজৰ যোগ্যতা অনুসৰি তেওঁলোকক, এতিয়া উদাহৰণস্বৰূপে আমাৰ এতিয়া ছাত্ৰ ছাত্ৰীসকলে যিসকলে ভালকে পঢ়া শুনা কৰিব, যিসকলে সুন্দৰকে পঢ়া শুনা কৰিব, তেওঁলোকে ৰিজাল্ট দিয়াৰ পিছত সুন্দৰ এটা ৰিজাল্ট হ'ব, তেওঁলোকে ভৱিষ্যত আকৌ বেলেগ সুন্দৰ পঢ়া লাইনত আগবাঢ়ি যাব, হায়াৰ এডুকেশ্যনত আগবাঢ়ি যাব, কথাবিলাক ভালকে বুজি ল'ব। গতিকে এবিলিটি, যোগ্যতাটো সকলোৰে আছে, কিন্তু বৰ্তমানৰ ছাত্ৰ ছাত্ৰীসকলৰ কিতাপ পঢ়াৰ মানসিকতা বহুত কম আছে। সেইকাৰণে আমি এই ভিডিঅ'বিলাকৰ জৰিয়তে আমি কিছু এটা জ্ঞান দিবৰ কাৰণে চেষ্টা কৰি আছো। আচ্ছা, নেক্সট টাইম, but in a country like South Africa, I was almost impossible for a man of my birth and color to fulfill both of those obligations. নেলছন মেণ্ডেলাই দুখ কৰিছে যে মই কিন্তু দক্ষিণ আফ্ৰিকাত জন্মগ্ৰহণ কৰিও মোৰ জীৱনৰ সেই আশাবিলাক বা মোৰ কামবিলাক মই কৰিব পৰা নাছিলোঁ। কাৰণ কিয়, যে ইন South Africa, a man of color who attempted to live in a human being was punished and isolated. দক্ষিণ আফ্ৰিকাত মানে এটা সময়ত এনেকুৱা কঠোৰ আছিলে যে ব্লেক মানুহবিলাকে, কলা মানুহবিলাকে যদি কিবা এটা যদি স্বাধীনতা বিচাৰিছিল বা তেওঁলোকে কিবা এটা কাম কৰিবৰ কাৰণে চেষ্টা কৰিছিল, তেতিয়া হিউমেন বিং পানিশ্ড এণ্ড আইচলেশ্যন, পৃথক কৰা, অৰ্থাৎ পৃথক কৰি থোৱা। তেওঁলোকক কি কৰিছিলে যে পানিশ দেম, the white people punished them at that time. So they have no any rights, no any freedom, no any right of education, no any right to medical, no any right to in the society, all everything they were many wall there is a big gaps between them at that time. সেইকাৰণে মেণ্ডেলাই এই কথাবিলাক ভাষণত, এইটো তেওঁৰ ভাষণ স্পীচটো দিওঁতে তেওঁ এই কথাবিলাক কৈ আছে। গতিকে a man who tried to fulfill his duty to his people was inevitably ripped from his family and his home, was forced to live a life apart. আৰু যদি কোনোবাই সেই সময়ত চেষ্টা কৰিছিল, তেওঁক কি কৰা হৈছিল, ঘৰৰ পৰা ফেমিলিৰ পৰা সেপাৰেট কৰি তেওঁ হয় জেলত দিছিলে, নহয় মৃত্যুদণ্ড দিছিলে, নহয় মাৰি পেলাই এনেকুৱা ধৰণৰ কৰিছিলে। গতিকে I did not in the beginning chose to and rebellion. I did not in the beginning chose to place my people above my family, but in attempting to serve my people, I found that I was prevented from fulfilling my obligations as soon as a brother, a father, and a husband. তেওঁ কৈছিলে যে মইতো এজন কাৰোবাৰ ভাই, মোৰতো দেউতা আছে, মোৰতো মানুহবিলাকক মই চাব লাগিব। এই এনেকুৱা ধৰণৰ কথাবিলাক তেওঁৰ সৰু কালৰ পৰাই মনত যেতিয়ালৈ বুজি পাইছিলে, তেওঁৰ মনলৈ ভাৱটো আহিছিলে। I was not born with a human hunger to be free. I was born free
free in every way that I could know. যে মইতো জন্মগ্ৰহণ কৰিছিলোঁ স্বাধীনভাৱে। মানুহ এজন যেতিয়া জন্ম হয় তাক ভগৱানে ফ্ৰীলি জন্ম দিয়ে। সেই সময়তো একো নাজানে, সৰু শিশু এটা সি একো নাজানে। ঠিক তেনেকুৱা। গতিকে তেওঁ কৈছে যে I was not born with a hunger to be free. মই এনেকুৱা ঠাইত জন্ম হোৱা নাছিলোঁ য'ত নেকি হাংগাৰটো ফ্ৰী নাছিল। তাৰমানে কি তাতো সেই পভাৰ্টি, সেই দুখ কষ্টবিলাক আছিলে, এনেকুৱা ফেমিলিতে জন্মগ্ৰহণ কৰিছিল। I was born free in every way that I could know. জন্ম গ্ৰহণ কৰিছিলোঁ, I was born free, মুক্তভাৱে মই জন্মগ্ৰহণ কৰিছিলোঁ। Free in every way that I could know. Free to run in the fields near my mother's hut, free to swim in the clear stream that ran through my village, free to roast maize under the stars and ride the broad brakes of slow-moving bulls. As long as I obeyed my father and abided by the customs of my tribe, I was not troubled by the laws of man or God. গতিকে মই সেই মোৰ যিটো কমিউনিটি আছিলে, যিটো ট্ৰাইবছ কমিউনিটি আছিলে, বা মোৰ ফাদাৰ আছিলে, মাদাৰ আছিলে, তেওঁলোকৰ লগতো মই স্বাধীনতাবিলাক মই থাকি পাব লাগিছিল। নেক্সট টাইম, it was only when I began to learn that my boyhood freedom was an illusion, when I discovered as a young man that my freedom had already been taken from me. আৰু যেতিয়া মই ডেকা হৈ আহিলোঁ, তেতিয়া লাহে লাহে মই বুজি পালোঁ যে মোৰ ফ্ৰীডমবিলাক কি কৰা হৈছে, কাঢ়ি লোৱা হৈছে। That my freedom had already been taken from me. মোৰ পৰা ফ্ৰীডমবিলাক লৈ গৈছে। That I began to hunger for it. আৰু তেতিয়াৰ পৰা মই কি কৰিছিলোঁ, সেই ফ্ৰীডমবিলাক, স্বাধীনতাবিলাকৰ প্ৰতি মোৰ স্পৃহা বাঢ়ি গৈছিল। At first, as a student, এজন ছাত্ৰ হিচাপে, I wanted freedom only for myself. মই যেতিয়া ছাত্ৰ অৱস্থাত আছিলোঁ, তেতিয়া মই নিজৰ স্বাধীনতা, ছাত্ৰ হিচাপে মোৰ স্বাধীনতা বিচাৰিছিলোঁ। The transitory freedoms of being able to stay out at night, read what I passed through, and go where I chose. Later as young men in Johannesburg, যেতিয়া জহান্সবাৰ্গ এখন ডাঙৰ চহৰ দক্ষিণ আফ্ৰিকা, যেতিয়া জহান্সবাৰ্গত মই ডাঙৰ হ'লো, ডেকা হ'লো, I yearned for the basic of honorable freedoms of achieving my potential of earning my keep or marrying and having a family, the freedom not to be obstructed in a lawful life. তেতিয়া কি হ'ল, the earning my keep, মই নিজকে ৰাখিব বিচাৰিছিলোঁ, of marrying and having a family, মই বিয়া কৰিব বিচাৰিছিলোঁ, পৰিয়াল ৰাখিব বিচাৰিছিলোঁ, the freedom not to be obstructed in a lawful life. কিন্তু আইনীভাৱে মোৰ জীৱন তেতিয়া কি নাছিলে, ইমান ফৰ আছিল। But then I slowly saw that not only was I not free, যে মই অকলতো ফ্ৰীয়ে নহয়, but my brothers and sisters was not free. পিছত লাহে লাহে মই দেখিলোঁ কি, যে মই অকল যে ময়েই স্বাধীনতা মোৰ নথকা নহয়, মোৰ পৰিয়ালৰ নাই, মোৰ ভাই ককাৰ নাই, সকলোবিলাকৰ ক্ষেত্ৰতে সকলো কোনো ফ্ৰী নহয়। I saw that it was not just my freedom that was curtailed. Curtail মানে যিটো ঢাকি দিয়া, curtail মানে ঢাকি দিয়া, drape, curtail means what? Drape, ঢাকি দিয়া। But the freedom of everyone who looked like I did. That is why I joined the African National Congress. So, Nelson Mandela joined the National Congress, African National Congress, ANC, African National Congress. And that is when the hunger for my own freedom became the greater hunger for the freedom. আৰু তেতিয়া মোৰ যেতিয়া স্বাধীনতাৰ প্ৰতি মোৰ মানে স্পৃহাটো আহি গ'ল, আহাৰ লগে লগে of my people, মই কি কৰিলোঁ, hunger for the freedom of my people. It was this desire for the freedom of my people to live their lives with dignity and self-respect that animated my life, that transformed a frightened young man into a bold one, that drove a law-editing astronaut to become a criminal, that turned a family-loving husband into a man without a home, that forced a life-loving man to live like a monk. I am not more virtuous or self-sacrificing than the next man, but I found that I could not even enjoy the poor and limited freedoms I was allowed when I knew my people were not free. গতিকে মানুহবিলাকৰ যেতিয়া মোৰ স্বাধীনতা আছিলে দেখোন, তেতিয়া মোৰ মনত ভাৱ হ'ল যে এইটো তেওঁ লাহে লাহে
তেওঁ এই মানুহবিলাকৰ দক্ষিণ আফ্ৰিকাৰ এই কলা মানুহবিলাকৰ স্বাধীনতাৰ কাৰণে তেওঁ কি হয় স্পৃহাটো বাঢ়ি গ'ল। নেক্সট, ফ্ৰীডম ইজ ইনভিজিবল। ফ্ৰীডম ইজ ইনভিজিবল, not seen, দেখা নোপোৱা, invisible. The saints or any one of my people were the saints of all of them. The saints on all of my people were the saints on me. I knew that the oppressor must be liberated just as surely as the oppressed. A man who takes away another man's freedom is a personal of hatred. Poisoner, the prisoner of hatred বুলি কৈছে। অৰ্থাৎ যে he is locked behind the bars of prejudice and narrow mindedness. এজন মানুহে যদি এজন মানুহৰ স্বাধীনতা কাঢ়ি লয় তেওঁ অন্যায়কাৰী হয় না। গতিকে he is narrow minded people. I am not truly free if I am taking away someone else's freedom. মই যদি কাৰোবাৰ স্বাধীনতা এটা কাঢ়ি লওঁ তেতিয়াহ'লে মই স্বাধীন হ'ব নোৱাৰিম, হয়নে? Just as surely I is not free when my freedom is taken from me. গতিকে মোৰ স্বাধীনতা যেতিয়া কাঢ়ি লৈ গৈছিলে তেতিয়া কি কৈছিলে যে freedom is taken from me. So when my freedom is taken from me, it is sure that I am not free. According to Nelson Mandela এইটো কথাটো কৈছে। তেওঁৰ স্বাধীনতা কাঢ়ি লোৱা মানে কি? তেওঁৰ স্বাধীনতা তেওঁ নিজে স্বাধীন নাছিলে। The oppressed and the oppressor alike are robbed of their humanity. যিসকলে শাসন কৰে, ডমিনেট কৰে, অপ্ৰেছৰ, তেওঁলোকে কি হয়? They robbed of their humanity. অৰ্থাৎ অপ্ৰেছড বিলাকে অপ্ৰেছৰ বিলাকক কি কৰে? ডমিনেট কৰে। তেওঁলোকে কি কৰে? স্বাধীনতাটো কাঢ়ি লয়। স্বাধীনতাটো কাঢ়ি লয়। এইখিনি হৈছে আমাৰ নেলছন মেণ্ডেলাৰ আমাৰ দ্বিতীয় খণ্ডটোত আমি এই গোটেই বস্তুখিনি আমি অসমীয়াত তোমালোকক বুজাই দিলো। দ্বিতীয় খণ্ডটোত তিনিটা পাৰ্টত আছিলে আৰু এই তিনিটা পাৰ্টৰ ভিতৰত আমি প্ৰথম পাৰ্টটো আৰু দ্বিতীয় পাৰ্ট, এইটো নেলছন মেণ্ডেলা আমাক লাগিব মেট্ৰিক পৰীক্ষা। আৰু এইবাৰ কুৱেশ্যন এনচাৰ বিলাক অলপ বেলেগ ধৰণৰ হ'ব। ইতিমধ্যে সেৱাৰ পৰা স্কুলবিলাকত পঠিয়াইছে, আমিও আমাৰ স্কুলত পাইছোঁ। ইনষ্ট্ৰাকশ্যন বিলাক অলপ বেলেগ ধৰণৰ আছে। আমি ইয়াৰ পিছত তোমালোকে প্ৰথমতে এই লেচনবিলাক এই লেটাৰটো বৰ্ডটো দুটা খণ্ডত দিছোঁ, তোমালোকে পঢ়ি শব্দ অৰ্থ কৰি লেচনটো ক্লিয়াৰ কৰি থোৱা যিসকলে ভিডিঅ'টো চোৱা। নেক্সট টাইম আমি নেলছন মেণ্ডেলা দুটা পাৰ্টত দিছোঁ। এই দুটা পাৰ্টৰ খণ্ডটো তোমালোকে অসমীয়াত বস্তুটো বুজি গল্পটো প্ৰথম জানি লোৱা। ইয়াৰ পিছত আমি প্ৰশ্ন উত্তৰবিলাক কেনেধৰণৰ কেনেকে হ'ব কেনেকে নহ'ব আমি সঠিক পেপাৰৰ আৰ্হিত সেৱাৰ ইনষ্ট্ৰাকশ্যনৰ যিবিলাক দিছে সেইমতে আমি দিবলৈ চেষ্টা কৰিম। আজিলৈকে মই ধন্যবাদ জনাইছোঁ আটাইলৈকে। কিন্তু এটা কথা কি যে এতিয়ালৈকে ইমানবিলাক ভিডিঅ' দিয়া হৈছে কিন্তু ছাবস্ক্ৰাইব কৰি নলৱাৰ ফলত বহুতে অসুবিধা পাব। গতিকে যিসকলে চোৱা কিবা অসুবিধা পালে ফোন কৰিব পাৰা মোলৈকে বা মেছেজ দিব পাৰা, কোনো কথা নাই, ফোন কৰিব পাৰা 8011139229 এই নাম্বাৰটোত মোক ফোন কৰিলে নিশ্চয় মই সহায় কৰিম। গতিকে আটাইলৈকে ধন্যবাদ জনাইছোঁ। আজিলৈকে ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।